আজি মই অত্যন্ত উৎসাহী যে চামগুড়িৰ আমাৰ যি দুইখন ব্লক কৰি গৈছে আৰু সকলো কৰ্মকৰ্তাই আমাৰ যুৱক মহিলা ইউথ এন এছ ৱাই সকলোকে লগ পালোঁ, তেখেতসকলৰ মনৰ ভাৱ বুজিলোঁ আৰু তেখেতসকলৰ যিটো উৎসাহ দেখিছোঁ আমি আগৰ পৰাই অত্যন্ত আশাবাদী যে চামগুৰিত আমাৰ বিজয় নিশ্চিত। কিন্তু আমি বিচাৰিছোঁ যে ৰেকৰ্ড সংখ্যক ভোটত আমি চামগুৰিৰ পৰা জিকিব লাগে আৰু দলৰ কৰ্মীসকলৰ উৎসাহ দেখি মই অনুভৱ কৰিছোঁ যে আগতকৈ বহুত ভালকৈ আমি চামগুৰিত জিকিম। চামগুৰিত আজি মই ইতিমধ্যে কৈ দিছোঁ যে দুয়োখন ব্লক কংগ্ৰেছে আৰু দলৰ নেতা কৰ্মীসকলে মিলি যাৰ নামেই তেওঁলোকে দিব আমি তেওঁকেই প্ৰাৰ্থিত্ব দিওঁ প্ৰতিটো সমষ্টিত। এইবাৰ এ পি চি চি ক্ষমতাটো আমি জিলা আৰু ব্লকবিলাকক দিছোঁ। এই পাঁচটা সমষ্টিত বিশেষকৈ আমি গুৱাহাটীৰ পৰা যদি বাছনি কৰোঁ ভুল হ'ব পাৰে, সেইকাৰণে আমি ব্লক আৰু জিলাবিলাকক কৈছোঁ আপোনালোকে এটা পুংখানুপুংখ আলোচনা কৰি ব্লক আৰু জিলা যাৰে নাম দিব আমি তেওঁকে পাৰিব দিম। আচলতে স্মাৰ্ট মিটাৰে যিধৰণে ৰাইজক জ্বলাকলা খুৱাইছে, ৰাইজৰ যিটো স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে খং, এতিয়া জে জে এমৰ নামত জয়ন্তৰ জেপত মানি যে জে জে এম মানে এইটো ওলাইছে, এই কথাবিলাক এতিয়া ছয় নং দফা অসম চুক্তি তেওঁ যিটো বিভ্ৰান্ত কৰিবৰ কাৰণে ষড়যন্ত্ৰ কৰিছিল এই কথাবিলাক ফাঁদি লৈ যোৱাৰ পিছত এতিয়া হিমন্ত বিশ্ব শৰ্মাই অসমৰ সংবাদ মাধ্যমক এটা হোমৱৰ্ক দিব বিচাৰিছে যে কংগ্ৰেছৰ মুখ্যমন্ত্ৰী কোন হ'ব কথা পাতি থাকা, আৰু মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ দুটা চেনেল লাগি গৈছে, বাকীসকল লগা নাহে, মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ দুটা চেনেলে ভাবিছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো অস্বস্তিত কৰিছে স্মাৰ্ট মিটাৰৰ কাৰণে, যিটো জল জীৱন মিছনৰ কাৰণে ছয় নং দফাক লৈ যিটো অস্বস্তি তাৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰি তেওঁ দুটা ঘনিষ্ঠ চেনেলক লগাই দিছে যে তোমালোকে কংগ্ৰেছক হোমৱৰ্ক দি দিয়া, এইটো তোমালোকক হোমৱৰ্ক দিছোঁ হোমৱৰ্ক কৰি থাকা। স্মাৰ্ট মিটাৰ সুফল লাগিবলৈ পাবলৈ হ'লে যে এবছৰ লাগিব বুলি কৈছে এইটো হিমন্ত বিশ্ব শৰ্মাই বুজি পাইছে যে কংগ্ৰেছ যেতিয়া আহিব এবছৰৰ পিছত তেতিয়া ৰাইজে এই শাস্তিবিলাকৰ পৰা পৰিত্ৰাণ পাব। আমি স্মাৰ্ট মিটাৰ আঁতৰাই দি আমাৰ পুৰণা মিটাৰ আমি লগাম। আমি স্মাৰ্ট মিটাৰ আদানীক ধনী কৰিবলৈ লগাইছোঁ, সেইটো 4,000 কোটি টকাৰ কেলেংকাৰি। আজি জে জে এমত কি হ'ল, চব ওলাই পৰিল, কেনেকৈ লুটপাট হৈছে 8%ৰ পৰা 15%লৈকে, গতিকে আপুনি চাই থাকক। আমি যে কৈ আছোঁ এছ আই টি বনাম, লাহে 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 মুখ্যমন্ত্ৰী টোপনি খতি আৰম্ভ হ'ব। আমি বিৰোধী থাকিব বিচৰা নাই, অসমৰ ৰাইজে আমাক কৈছে যে বিৰোধী ঐক্য মঞ্চৰ নামটো আমাৰ পচন্দ হোৱা নাই, কাৰণ আমি আপোনালোক ক্ষমতালৈ অহাটো বিচাৰিছোঁ, গতিকে আপোনালোক কিয় বিৰোধী থাকিব। সেইকাৰণে আমি অসম সন্মিলিত মঞ্চ কৰিছোঁ, তাৰ স্বৰূপ স্বতিকে হৈছে অসম, অসমেই অসম চলাব। আমি বিৰোধী শব্দটো বাদ দিছোঁ, এইটোত মুখ্যমন্ত্ৰী ডাঙৰীয়াই বুজি গৈছে যে কংগ্ৰেছ আৰু সকলো ৰাজনৈতিক দলে ইতিমধ্যে সংকল্পবদ্ধ যে অসমৰ জনগণৰ স্বাৰ্থত, অসমৰ জনগণক বিজেপিৰ প্ৰতাৰণা প্ৰবঞ্চনা ৰাজনীতিৰ পৰা মুক্তি দিবৰ কাৰণে আমি ক্ষমতালৈ অহাটো অত্যন্ত জৰুৰী বিষয় আৰু সেইমতে আমি পৰিকল্পনা কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।